কিন্তু মই বিচাৰো তেখেতে এটা ভাল ঘৰ পাম মই বুলি নহয় সবেই হয়তো বিচাৰিব পাৰে কিন্তু তেখেতৰ এড্ৰেছটো হৈছে তেখেত আছে এতিয়া শ্বহীদ বাকৰিৰ ওচৰত তেজপুৰ শ্বহীদ বাকৰি মাজগাঁও চ' যদি কোনোবা সদায় ব্যক্তিয়ে চাই আছে আপোনালোকে যদি সহায় কৰিব বিচাৰিছে আপোনালোকে তাতে যাওক নহ'লে মোকো কণ্টেক্ট কৰিব পাৰে মই ডিছক্ৰিপশ্যনত মোৰ কণ্টেক্ট নম্বৰ দিছোঁ আৰু মই বিচাৰোঁ এনেকুৱা ভিডিঅ' অলপ মানুহে চাব লাগে যিখন অসমত খুব জঁপিয়ালে ভাইৰেল হৈ যায় বা পথাৰত ধান লৈ ৰাস্তাত ধান লৈ এইবিলাক ভিডিঅ' ভাইৰেল হোৱাতকৈ এনেকুৱা মানুহবিলাকক সহায় কৰাটো বেছি ভাল বুলি মই ভাবোঁ চ' আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে তেখেতৰ অলপ হেল্প হৈ যায়।